ফার্স্ট টাইমৰ মই নিজৰ কাম নিজে কৰবা যায় আছো এটো হল কলি ফেটি ফেটি আইলিয়া মঙ্গলিত বৰুখন দেই কিয়া সারিও সারি একদম পানীয়েই পানী পানীয়েই পথাৰ ভৰ্তি হ'ব হোৱা নাই হ'ব আৰু কঠিয়া পাৰিছিল খেতি কৰিবৰ কাৰণে তো কঠিয়া বঢ়িয়াকে গজি উঠছি তো খেতি কৰিব লাগিব না স্বাগতম জনালোঁ আজিৰ এই ভিডিঅ'টোলৈ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল বিগ ব্ৰাদাৰ 9 আৰু এইডাল তেজপাতৰ গাছ অতি মানে প্ৰয়োজনীয় গাছ বিৰাট ডাঙৰ হৈ গৈছে ইয়াত গোটেই চাৰিও চাইডে তেজপাত তেজপাত হৈ গৈছে একদম দালিত দিলেও মিলে মাংসত দিলেও মিলে চবতে তেজপাত চাওঁতো দেওঁ আমি কোৱা পইচা দি আইজ গাইজ নেউলৰ লগত একদম যুদ্ধ লাগি সাপ মৰি গ'ল এইটো হ'ল কলি ফেটি ফেটি নেউলৰ লগত যুদ্ধ লাগি এখেতৰ হেৰি হ'ল মৃত্যু হ'ল পেটত কামোৰাছিল দেখা পাইছোঁ ৰাতি নেউলৰ লগত যুদ্ধ লাগিয়ে মৰিল আৰু ইতা মানে মই বেগ চেগ লৈ ৰেডি ইতা পইচাৰ লাগে পইচাৰ সুধি আছোঁ লাইফত ফাৰ্ষ্ট টাইমত মই নিজৰ কাম নিজে কৰিব যাই আছোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে ভিডিঅ'টো বনতাহে ভাই আৰু ইতা 200 টকা লৈ ল'লোঁ কামৰ আশা ভাষা আহিলে আকৌ একবাৰ ৰঘুপতি চাই মই 200 টকাৰ চেল্টি হুমা তো গাইজ মই বঢ়িয়াকে ৰেডি হৈছোঁ ক'ত যাম একচুৱেলি মই কৈছোঁ মঙলেত যাম মঙলেৰ ক'ত যাম সেইটো মই নকওঁ একচুৱেলি লাজৰে বিষয় দৰং জিলাৰ মানুহ হৈ মই মঙলেৰ বস্তু এটা চিনি নাপাওঁ আজি সেই বস্তুটোত যাম তো চাই থাকক ভিডিঅ'টো ইণ্টাৰেষ্টিং কৰি মন হীৰা দৈ বঢ়িয়া চিনে মন হীৰা দৈ এইটো ককাৰ নাম হৈছে মন হীৰা দৈ মানে শাক পাচলি বেছি ফুৰে কিন্তু মানে বিৰাট হেৰি জমেনিৰ হয় একদম ভাল লাগে ফাইনেলি মোৰ মানে হেৰিখন আহিব চ' গাইজ গাড়ীত বঢ়িয়াকৈ বহি ল'লোঁ ত' লেটছ গ' চ' গাইজ আহি পালোঁ মংগলে মই আহিলে মংগলেত বৰষুণ দেই কিয়া চলা বৰষুণ দিছে আৰু মই মানে HDFC বেংকত আহিছোঁ HDFC বেংকত কিবা এটা কাম আছে সেইকাৰণে আহিছিলোঁ তাৰপিছতে ভালকৈও চিনি নাপাওঁ নহয় মংগলে আহিব মংগলে চিনি নাপাওঁ ইয়াতে জেৰক্স কৰি ল'লোঁ বঢ়িয়াকৈ হেৰি লাগে পান কাৰ্ড আধাৰ কাৰ্ড আৰু বেংকৰ পাছবুকটোৰ জেৰক্স লাগে যদিহে আপোনালোকে HDFC বেংকত চেক দিব খোজে 8ৰ ভিত্তিৰ তেতিয়াহ'লে দি দিব পাৰে তো এতিয়া যাই জমা দিওঁ তাৰপিছত চাওঁ কি হয় আৰু গাইজ এতিয়া জমা দি দিলোঁ বঢ়িয়াকৈ তো দি দিলোঁ হৈ যাব আৰু পইচাও পাম আৰু পইচাৰো মালিক হ'ম বাৰু দি দিলোঁ ভাল লাগিল আৰু এনেই দেউতাই এইবিলাক কামত দেউতা আহে কিন্তু বেয়া লাগে আৰু মানে চব কামতে খেলাব লাগে আৰু এতিয়া চাহ একাপ খাই লওঁ বঢ়িয়াকৈ ক'ত বা পাওঁ খাই লওঁ ৰ'ব অ' গাইজ তো আহি পালোঁ বঢ়িয়াকৈ মঙলেৰ পৰা আহি পালোঁ এতিয়া তাৰপিছত গাড়ী পৰা নামিলোঁ মমৰ দুটামান ল'লোঁ তাৰপিছত এতিয়া যাই আছোঁ বেটাৰী পাওঁ না নাপাবা আৰু গাইজ এতিয়া মই বৰ্তমান ঘৰ পালোঁ আহি মানে চ' আপোনালোকে যোনে মানে এই ড্ৰাফ্টখন তাতে দিবা যায় ড্ৰাফ্টখনৰ জেৰক্স নাইবা ফটো মাৰি পেলাই মোবাইলত ৰাখি থ'ব যিটো নেকি মই নকৰিলোঁ অঁ চা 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 আমাৰ ডালিমটো মানে লাগাতে লাগিছিলে কিন্তু গাইজ কেচ এটা হৈ গৈছে এইয়া ফুটা ফুটা হৈ গৈছে এনেকৈ এটাও সেইকাৰণে খাব পৰা নাই এটা ডালিম মুখত দি পৰা নাই কাৰণে এটা ডালিম খাব পৰা নাই ইমান মানে লাগিছিলোঁ বহুতকৈ ভাতকেইটা বঢ়িয়াকৈ খাই লওঁ আৰু এতিয়া গাইজ মানে ভাতকেইটা খাই উঠিলোঁ এই মাত্ৰ ভাতকেইটা খালোঁ আৰু চ' গাইজ এতে বঢ়িয়াকৈ এতে কিবা প্ৰেক্টিছ কৰি আছে কিবা মানে কি আহা 21 তাৰিখে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ দিনা আছে নহয় আমাৰ ইয়াতে প্ৰতিযোগিতা সেইদিনা আপোনালোকক লগ পাম তো তাৰে প্ৰেক্টিছ কৰি আছিলোঁ অলপ পৰ আছিলোঁ তাৰপিছত অনুষ্ঠানটো আহি আছে তো সেয়াই আৰু মানে আমাৰ ঘৰ সেইখন এইখিনি প্ৰগ্ৰেম তো একদম কিমান ওচৰা ওচৰি একদম পুৰা বাজি থাকিব একদম ঘুমাবতো নোৱাৰোঁ সেইদিনা একে পুৰা